নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক ইডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। অতি সুখবৰ, SSC GDৰ এক্সামৰ তাৰিখ আহি গ'ল আৰু SSCৰ অফিচিয়েল ৱেবছাইটত ইয়াৰ তাৰিখটো পাব্লিছ কৰিছে আৰু ইয়াৰ যিখন কেলেণ্ডাৰ পাব্লিছ হৈছে মই আপোনালোকক গোটেইখিনি দেখুৱাম। যদি মোৰ চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু লগতে কাষতে থকা বেল আইকনটো দবাব যাতে এনেকুৱা ধৰণৰ নতুন ভিডিঅ' আপলোড দিয়াৰ লগে লগে আপোনালোকে ইয়াৰ নটিফিকেশ্যনটো পায়। আৰু এই চেনেলটোত আপোনালোকে জব আপডেটৰ লগতে বিভিন্ন ধৰণৰ লেচন পাব যিবোৰ আপোনালোকৰ কম্পিটিটিভ এক্সামৰ কাৰণে যথেষ্ট ইম্পৰ্টেণ্ট হ'ব। আৰু SSC GDৰ কাৰণে যদি আপোনালোকে বিচাৰে ৰেগুলাৰ জেনেৰেল নলেজ, ৰিজনিং, ইংলিছ সকলো লেচন মই অতি সোনকালে আগবঢ়াবলৈ চেষ্টা কৰিম। আহক আমি এতিয়া যিখন কেলেণ্ডাৰ সেইখন চাই লওঁ। এইখন হৈছে কেলেণ্ডাৰখন যিখন সকলো লিখা আছে আৰু এইখন আজিয়েই পাব্লিছ হৈছে অফিচিয়েল ৱেবছাইটত। ইয়াতে গোটেইখিনি দিয়া আছে যিটো এক্সামিনেশ্যনৰ কথা, তাৰে ভিতৰত যিটো SSC কনষ্টেবলৰ GD CAPF NIA SSFত যিটো ৰিক্ৰুইটমেণ্ট ওলাইছিলে 11 ফেব্ৰুৱাৰী 2019ৰ পৰা 11 মাৰ্চ 2019লৈ এই এক্সামটো কণ্ডাক্ট হ'ব। আৰু আপোনালোকে নিশ্চয় জানে এইটো অনলাইন এক্সাম হ'ব, অনলাইন আপোনালোকে এক্সাম দিব লাগিব। আৰু যিসকল বন্ধু বান্ধৱীয়ে SSC CPOত এপ্লাই কৰিছিলে SIৰ কাৰণে যিটো, তো তাৰেও এক্সাম ডেটটো দিছে 12 মাৰ্চৰ পৰা 16 মাৰ্চলৈ এই এক্সামটো কণ্ডাক্ট হ'ব। তো আপোনালোকে এতিয়াই প্ৰিপেৰেশ্যন কৰিবৰ হ'ল। আৰু SSC যিহেতু এবাৰ প্ৰথমতে অনলাইন এক্সামিনেশ্যনটো হ'ব, তো আপোনালোকে নিশ্চয় পঢ়িবই লাগিব। ইয়াৰ কাৰণে আপোনালোকে ৰেগুলাৰ এই চেনেলটো ভিজিট কৰি থাকিব, এই সকলোবোৰ সুবিধা আপোনালোকক ইয়াতে প্ৰদান কৰা হ'ব। চেনেলটো নিশ্চয় আপোনালোকৰ বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰিব আৰু ভিডিঅ'বোৰ নিশ্চয় লাইক কৰিব। ধন্যবাদ।